আসুর অভ্যাস সলনি হল, পরিবর্তন আহিল আসুলৈহে। লাহে লাহে আন্দোলন এৰিছে আসুয়ে, ধর্ণা প্রতিবাদে আসুক এঙাইছে নেকি? আসুক লৈ এনেবোৰ কথা কিয় ওলাইছে? আসু সলনি হল নেকি? তাহানিৰ সেই জাগ্ৰত আসু এতিয়া হেৰাই গল নেকি? এইবোৰ প্ৰশ্নৰ উত্তৰ দিবলৈ আপোনাক দেখুৱাব লাগিব গেটবোৰ পুৰণি ছবি। চৈধ্য আগষ্টৰ মাজনিশা অসম চুক্তিত চহী হৈছিল। তেতিয়াৰ পৰাই স্বাধীনতা দিৱসৰ প্ৰাক মুহূৰ্তত আসুৱে তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰে অসম চুক্তি ৰূপায়ণৰ দাবীত। অসম চুক্তিৰ প্ৰতিটো দফা ৰূপায়ণৰ দাবীত ধৰ্ণা প্ৰতিবাদেৰে 14 আগষ্টৰ পৰাই ৰাজ্য উত্তাল কৰি তোলে সদৌ অসম ছাত্ৰ সন্থাই। আসু নেতৃত্বৰ মুখেৰে জুই বৰষিছিল এনেদৰে। কথা ঠিক যে অসম চুক্তিৰ আধাৰত এই সমস্যাটোৰ সমাধান হ'ব লাগিব। 71 চনৰ পিছত আৰু হিন্দু বাংলাদেশী বুজা অসমৰ দৰে সৰু ৰাজ্যখন ল'ব নোৱাৰোঁ, আমি নলওঁ। আৰু 71ৰ পিছত আৰু হিন্দু মুছলমান কোনো অবৈধ বাংলাদেশী স্থান অসমত নাই। আৰু বাংলাদেশীৰ লবি আৰু বাংলাদেশীৰ প্ৰবক্তাসকলক আমি কঠোৰভাৱে সকীয়াই দিব খুজিছোঁ। এইখন অসম খিলঞ্জীয়া মানুহৰ অসম, বিভিন্ন জাতি জনজাতি জনগোষ্ঠী ধৰ্মাৱলম্বী লোকেৰে গঠিত, খিলঞ্জীয়া মানুহৰহে ইয়াত প্ৰভুত্ব থাকিব। ইয়াত বাংলাদেশী কিন্তু দপদপনি নচলিব। কিন্তু হঠাৎ পৰিৱৰ্তন আহিল। 31টা বছৰে গুজৰি গুমৰি থকা আসু এইবাৰ নিজান নিমাত নীৰৱ। জাগ্ৰত আসু আজি হঠাৎ সুপ্ত হল। অসম চুক্তি স্বাক্ষৰ হোৱা ঐতিহাসিক দিনটোত আসু এইবাৰ নিতালে থাকিল, অথচ চুক্তিখনৰ প্ৰধান দাবীসমূহ পূৰণি নহল। আসুৰে নীৰৱতা দেখি এনে লাগিব যেন চুক্তিৰ প্ৰতিটো দফা কেতিয়াবাই কাৰ্যকৰী হৈ গ'ল। এনে লাগিব যেন শেষজন বাংলাদেশীকো অসমৰ পৰা খেদি পঠিওৱা হ'ল। আপোনাৰ এনে লাগিব যেন সীমান্তত কাঁইটীয়াতাৰ বেৰ নিৰ্মাণ কেতিয়াবাই সম্পূৰ্ণ হৈ গ'ল। আপোনাৰ এনে লাগিব যেন অশোক কাগজ কল পুনৰুজ্জীৱিত হৈ গ'ল। আপোনাৰ এনে লাগিব যে চৰকাৰী কাৰ্যালয়ত এতিয়া কেৱল অসমীয়া ভাষাহে চলা আৰম্ভ হৈ গ'ল। আপোনাৰ এনে লাগিব যে NRCৰ কাম কেতিয়াবাই শেষ হৈ গ'ল। আপোনাৰ এনে লাগিব যেন অসমীয়া জাতিৰ ৰক্ষা কবচ ইতিমধ্যেই নিৰ্মাণ হৈ গ'ল। কাৰণ 31টা বছৰে অসম চুক্তি স্বাক্ষৰ হোৱা দিনটোত আসুৱে অনৰ্গল প্ৰতিবাদ কৰি আহিছিল, আৰু এই প্ৰতিবাদলৈ ইউ টাৰ্ণ আহিছে 2017 বৰ্ষত। পিছে এই পৰিৱৰ্তনৰ কাৰণ কি হ'ব পাৰে তাৰ উত্তৰ ৰাইজলৈ ঠেলিলোঁ। ব্যুরো রিপোর্ট, আসাম টকস।